আৰম্ভ কৰিবলৈ লৈছোঁ ৰাশিফল আৰু এইটো মাহত ৰাশিফল আগবঢ়াম নৱেম্বৰ মাহৰ 1 তাৰিখৰ পৰা 30 তাৰিখলৈ দুটা মাহৰ বিৰতি পৰিল কাৰণ মই তোৰলৈ গৈছিলোঁ গম পাইছিলে আৰু বহুতে বিচাৰি আছিলে যে ৰাশিফল দিয়া নাই ৰাশিফল দিয়া নাই আকৌ আৰম্ভ কৰিছোঁ নৱেম্বৰ মাহৰ আৰু মোৰ লগত আছে ডক্টৰ পৰাশ মণি শৰ্মা স্বাগতম জনাইছোঁ আৰু পূজা নিশ্চয় সকলোৰে ভালে ভালে গ'ল এতিয়া আমি ৰাশিফল আৰম্ভ কৰিম ন তাৰিখ মেঘ মেঘ ৰাশিৰ পৰা নৱেম্বৰ মাহটো হয় আৰু সকলোকে কোৱা হ'ব যে প্ৰেমৰ ক্ষেত্ৰত কেনেকুৱা চাকৰি পঢ়া শুনা ব্যৱসায় পাতি কেনেকুৱা যাব কি হ'ব সকলোখিনি কোৱা হ'ব প্ৰথম আমি মেঘৰাশিৰ বিষয়ে ক'ব বিচাৰিম মেঘৰাশিৰ কাৰ্ড আহিছে কমপ্লিশ্যন কমপ্লিশ্যন কাৰ্ডটো আহিলে বহুত বেছি পজিটিভ বুলি ভাবি আৰু ইয়াত প্ৰেমৰ ক্ষেত্ৰত চাকৰিৰ ক্ষেত্ৰত পঢ়া শুনাৰ ক্ষেত্ৰত সকলো ক্ষেত্ৰতে বহুত বেছি ভাল গতিকে চিন্তাৰ কোনো কাৰণ নাই এই দিনকেইটা যদি আপুনি পাৰ্পল কালাৰটো ইউজ কৰে তেতিয়াহ'লে আপোনাৰ কাৰণে আৰু বেছি ভাল হ'ব আপোনাৰ জীৱনত যিবিলাক কাম আধৰুৱা হৈ আছে এই মাহত আপোনাৰ সম্পূৰ্ণ হ'ব প্ৰেমৰ ক্ষেত্ৰত বহুত বেছি ভাল যদি কাৰোবাক প্ৰপ'জ কৰিছিলে এইবছৰ এই মাহত আপুনি পজিটিভ এনচাৰে পাব তাৰ বাহিৰে পঢ়া শুনাৰ ক্ষেত্ৰত চাকৰিৰ ক্ষেত্ৰত সকলো ক্ষেত্ৰতে বহুত বেছি পজিটিভ পাৰিলে এই মাহটোত ৰেড কালাৰটো আপুনি ইউজ কৰিব আপোনাৰ কাৰণে ভাল হ'ব নিশ্চয় আহিছোঁ মিথুন ৰাশিলৈ মিথুন ৰাশিৰ এই মাহৰ গাইডেঞ্চ কাৰ্ড আহিছে ক্ৰিয়েটৰ দ্য ক্ৰিয়েটৰ কাৰ্ডটো আহিছে এইটো বহুত ভাল কাৰ্ড এই মাহত যিমান পাৰে আপোনালোকে নতুন নতুন কাম ষ্টাৰ্ট কৰিব কামত সফলতা সোনকালে পাব কালাৰৰ ভিতৰত আপুনি অৰেঞ্জ কালাৰটো আপুনি ইউজ কৰিব পাৰে ভাল হ'ব আৰু লগতে মানে যিবিলাক পৰীক্ষাৰ্থী আছে বা যিবিলাকে পঢ়া শুনা কৰি আছে তেওঁলোকে যদি নতুনকৈ কিবা কোৰ্চ কৰিব বিচাৰিছে এই মাহত কোৰ্চ কৰিলে বহুত বেছি লাভান্বিত হ'ব কৰ্কট ৰাশি কৰ্কট ৰাশিৰ কাৰণে নৱেম্বৰ মাহৰ ৰাশিফল আমি যদি চাওঁ কাৰ্ড আহিছে টোটেলিটি এইটো বহুত বেছি পজিটিভ নহ'লেও অলমষ্ট 50-50 ৰেচিঅ'ত যোৱা কাৰ্ড হয় আপোনাৰ অভাৰ কনফিডেঞ্চে আপোনাক বিপদত পেলাব পাৰে গতিকে যিমান পাৰে আপুনি যিকোনো কাম কৰোঁতে ষ্টেপ বাই ষ্টেপ আপুনি প্ৰচেছ ফ'ল' কৰি চলিব লগতে আগত হৈ যোৱা ঘটনাবিলাকৰ লগত ৰিলেট কৰি পেলাই আপুনি এক্সপিৰিয়েঞ্চৰ পৰা আপুনি কাম কৰিব আপোনাৰ কাৰণে ভাল হ'ব পাৰিলে এই মাহটোত আপুনি নীলা কালাৰটো ব্লু কালাৰটো ইউজ কৰিব আপোনাৰ কাৰণে ভাল নিশ্চয় সিংহ ৰাশি সিংহ ৰাশিৰ কাৰণে কিনো কাৰ্ড আহিছে টেৰট কাৰ্ডত কাৰ্ড আহিছে পচিবিলিটি এই মাহটো সিংহ ৰাশিৰ ব্যক্তিসকলৰ কাৰণে বহুত বেছি সম্ভাৱনাতাৰ এটা মাহ গতিকে এই মাহত তেওঁলোকে যিমান পাৰে পজিটিভ কামবিলাকত হাত দিয়ক টান কামবিলাকতো হাত দিব পাৰে কাৰণ টান কামবিলাকতো এইবাৰ পচিবল হোৱাৰ সম্ভাৱনা আছে এই মাহত তেওঁলোকে যিমান পাৰে গ্ৰীণ কালাৰটো ইউজ কৰিব তেওঁলোকৰ কাৰণে ভাল হ'ব নিশ্চয় কন্যা ৰাশি কন্যা ৰাশিৰ আমি যদি কাৰ্ডটো চাব বিচাৰোঁ কাৰ্ড আহিছে ছাকচেছ পজিটিভ কাৰ্ড বহুত বেছি পজিটিভ কাৰ্ড এই সময়খিনিত তেওঁলোকে যিকোনো ক্ষেত্ৰতে ভাল ভাল ৰিজাল্ট পাব আধৰুৱা কামবিলাক পূৰণ হ'ব আৰু জীৱনত ফাইনেন্সিয়েলি বহুত বেছি গ্ৰ'থ হ'ব এই সময়খিনিত তেওঁলোকে য়েল্ল' কালাৰটো তেওঁলোকে ইউজ কৰিলে তেওঁলোকৰ কাৰণে ভাল তুলা ৰাশি তুলা ৰাশিৰ কাৰণে আমি কাৰ্ড যদি আমি চাওঁ কিনো কয় টেৰট কাৰ্ডে কাৰ্ড আহিছে এক হষ্ট কাৰ্ডটো আহিলে অলপমান ক'ৰবাত নহয় ক'ৰবাত ভাগৰুৱা অনুভৱ কৰিব অলপমান প্ৰব্লেম ক্ৰিয়েট প্ৰব্লেম পাব গতিকে এই সময়খিনি নতুনকৈ আপুনি একো কাম ষ্টাৰ্ট কৰিব নালাগে যিখিনি আপুনি আছিলে যিখিনি কামৰ আপুনি কৰি আছে সেইখিনি কাম কণ্টিনিউ কৰক যিহেতু আপুনি একহষ্ট হৈ গৈছে বহুত বেছি আপুনি ভাগৰুৱা অনুভৱ কৰিছে গতিকে নতুন কাম ষ্টাৰ্ট কৰিব নালাগে এই সময়খিনি আপুনি গ্ৰে কালাৰটো ইউজ কৰিলে আপোনাৰ কাৰণে ভাল হ'ব বৃশ্চিক ৰাশি মানে মোৰ ৰাশি আপোনাৰ ৰাশি বৃশ্চিক ৰাশি বৃশ্চিক ৰাশিনো কি কয় চাব বিচাৰিছোঁ কাৰ্ড আহিছে লেট গ' যিটো কাৰ্ড আহিছে গতিকে এই সময়খিনি আপুনি কিছুমান বস্তু পাবৰ কাৰণে কিছুমান বস্তু আপুনি এৰিব লাগিব জীৱনত সফলতা লাভৰ ক্ষেত্ৰত কিছুমান বাধা আহিব সেই বাধাবিলাকক আপুনি সৰু সৰু কিছুমান কথা ইগনোৰ কৰি চলিলেহে আপোনাৰ ক্ষেত্ৰত ভাল হ'ব শত্ৰুপক্ষ অলপমান বাধাৰ সৃষ্টি কৰিব পাৰে গতিকে এই সময়খিনি যিমান পাৰে পজিটিভ লুকত থাকক আপোনাক কোনেও একো কৰিব নোৱাৰে যিমান পাৰে গ্ৰীণ আৰু ব্লু দুটা কালাৰ মিক্স কৰি যদি আপুনি কম্বিনেশ্যন আপুনি আপুনি ড্ৰেছ পৰিধান কৰে আপোনাৰ কাৰণে ভাল হ'ব ধনুৰাশি ধনুৰাশি ধনুৰাশিৰ কাৰণে আমি কাৰ্ড টেৰট কাৰ্ডনো কি কয় কাৰ্ড আহিছে ব্ৰেক থ্ৰু কাৰ্ডটো পজিটিভ কাৰ্ড আপুনি কিবা যদি কৰিব লগা আছে আৰ্জেণ্ট আপুনি কৰি পেলাওক
কোনো ৰখিব নালাগে কোনো সময় আপুনি ৰখিব নালাগে আৰ্জেণ্ট আপুনি কাম কৰক আপোনাৰ কাৰণে ৰিজাল্ট ৰখি আছে গতিকে এই সময়খিনি কোনো সময় মানে সময় অকণো অভাৱত মানে আপুনি নষ্ট কৰিব নালাগে আপুনি যিমান পাৰে এই সময়খিনিত পাৰ্পল কালাৰটো আপুনি ইউজ কৰিব পাৰে ভায়লেট কালাৰটো ইউজ কৰিব পাৰে আপোনাৰ কাৰণে সময়ৰ সদ ব্যৱহাৰ কৰিব লাগে আৰু অতি সোনকালে কৰক নিশ্চয় মকৰ ৰাখি মকৰ ৰাশিৰ কাৰ্ডেনো কি কয় টেৰট কাৰ্ডে কাৰ্ড আহিছে কম্পেৰিজন এই কাৰ্ডটো অলপ নিগেটিভ গতিকে আমি আৰু এখন কাৰ্ড লৈছোঁ আহিছে নথিংনেছ চাওক আপুনি নিজকে কষ্ট নিদিব যদি আপুনি কম্পেৰিজন কৰে কাৰোবাৰ লগত কম্পেয়াৰ কৰে কম্পেয়াৰ কৰাৰ ফলত আপুনি অসুবিধা পাব পাৰে আপুনি অসুবিধা কেনেকৈ পাব আপুনি নিজকে কম্পিটিশ্যন কৰি কম্পেয়াৰ কৰি পেলাই আপুনি নিজকে ডাউনফল আপুনি ল'ব পাৰে গতিকে কাৰোৰ লগত কম্পেয়াৰ নহয় জীৱনৰ বাটত সকলোৰে যিখন কুৱেশ্যন পেপাৰ থাকে সকলোৰে বেলেগ বেলেগ গতিকে আপুনি নিজৰ কুৱেশ্যন পেপাৰখনৰ এনচাৰ দিবৰ কাৰণে চেষ্টা কৰক লোকৰ কুৱেশ্যন পেপাৰখিনি আপুনি চাব নালাগে এই সময়খিনিত গ্ৰীণ কালাৰটো পাৰ্পল কালাৰটো গ্ৰে কালাৰটো সময়ে সময়ে সলাই সলাই আপুনি পিন্ধিব আপোনাৰ কাৰণে ভাল হ'ব কুম্ভ ৰাশি কুম্ভ ৰাশিৰ কাৰণে কিনো কয় টেৰট কাৰ্ড আমি চাব বিচাৰিম কাৰ্ড আহিছে মৰেলিটি এইটো অলপমান নিগেটিভ কাৰ্ড চাওক আপুনি যিমান পাৰে যিখিনি পাইছে তাতে আপুনি সন্তুষ্ট থাকক আৰু লগতে ক্ৰিয়েটিভিটি ক্ৰিয়েটিভ কামবিলাকত আপুনি নিজকে সংযুক্ত কৰক যিমান ক্ৰিয়েটিভ কামত আপুনি ইনভল্ভ হ'ব সিমানে আপোনাৰ প্ৰগ্ৰেছ হ'ব সিমানে আপোনাৰ ডেভেলপমেণ্ট হ'ব এই সময়খিনিত আপুনি অৰেঞ্জ কালাৰটোৰ লগতে গ্ৰীণ কালাৰটো আপুনি ইউজ কৰিব আপোনাৰ কাৰণে ভাল লগতে হোৱাইট কালাৰটো আপুনি মাহটোৰ প্ৰথম 15টা দিন ইউজ কৰিব আপোনাৰ কাৰণে ভাল হ'ব মীন ৰাশি একেবাৰে শেষৰ ৰাশিটো ক'ম কিনো কয় টেৰট কাৰ্ডে কাৰ্ড আহিছে বহুতকেইটা নিগেটিভ কাৰ্ড আহিছে চাউকৰ আমি এটাই ক'ম যে এই সময়খিনি আপুনি চাইলেণ্ট থাকক যিখিনি পাইছে সেইখিনি আপুনি সন্তুষ্ট থাকি পেলাই একেবাৰে নতুনকৈ কোনো কাম ষ্টাৰ্ট কৰিব নালাগে সময়খিনি অকণমান আপোনাৰ কাৰণে টাফ গতিকে যিমান পাৰে আপুনি ইজি ইজি কামবিলাক কৰি পেলাই আপুনি সময়খিনি অতিবাহিত কৰক এই সময়খিনিত আপুনি যদি পাৰে যিকোনো এটা গণেশ মন্দিৰত গৈ পেলাই প্ৰাৰ্থনা কৰি আহিব আপোনাৰ যিখিনি বিঘ্ন আছে যিখিনি দুৰ্ঘটনা হ'ব লগা আছে সেইবিলাক নাইকিয়া হ'ব লগতে আপুনি এই সময়খিনিত য়েল্ল' কালাৰটো আপুনি পৰিধান কৰিব আপোনাৰ ভাল হ'ব নিশ্চয় খুব ধুনীয়া আৰু খুব সুন্দৰকৈ ক'লে গোটেইখিনি কথা আশা কৰোঁ আপোনালোকে গোটেইখিনি বুজিলে আৰু এইখিনি মানি চলিলে আপোনালোক উপকৃত হ'ব আৰু মই কণ্টেক্ট নাম্বাৰ দিছোঁ ডক্টৰ পৰশমণি শৰ্মাক যদি আপোনালোকে ব্যক্তিগতভাৱে লগ ধৰিব বিচাৰে কণ্টেক্ট নাম্বাৰত ফোন কৰি আপোনালোকে গুৱাহাটীত থকা এড্ৰেছত আহিব পাৰে যে ইয়াত কেৱল মানে এষ্ট্ৰলজাৰৰ উপৰিও ইয়াত শিক্ষাও দিয়া হয় আমি এষ্ট্ৰলজি সকলোখিনি শিক্ষাদান তেওঁলোকক কৰাৰ লগতে আমি যিখিনি পূজা পাতল হয় এষ্ট্ৰলজিৰ এতিয়া সকলো গ্ৰহৰ সমাধান জেম ষ্টন জেম প্ৰিচিয়াছ ষ্টন সকলো ধৰণৰ মানে সমস্যাৰ যিবিলাক সমাধান থাকে যিখিনি বস্তু জেনেৰেলি এষ্ট্ৰলজাৰ প্ৰিফাৰ কৰে মানে ৰেফাৰেঞ্চত দিয়ে গোটেইখিনি বস্তু আপুনি আমাৰ ইয়াত পাব গতিকে আপুনি আমাৰ লগত যোগাযোগ কৰিলে নিশ্চয় লাভান্বিত মানে গ্ৰহ পূজাৰ পৰা হয় গ্ৰহ পূজাৰ পৰা বাস্তু ভিজিট আমি বিভিন্ন মানুহৰ ঘৰত গৈ পিনি বাস্তু ভিজিটো কৰোঁ আৰু বিভিন্ন আপোনাৰ চেনেলৰ জৰিয়তে বিভিন্ন মানুহে আমাৰ লগত যোগাযোগ কৰি তেওঁলোকৰ বাস্তু ঘৰলৈ নিমন্ত্ৰণ কৰে আমি বাস্তু ভিজিটত যাওঁ যিকোনো পূজা মাংগলিক পূজা কালসৰ্প পূজা যিকোনো গ্ৰহ পূজা ইয়াত হয় যিকোনো বৈদিক কৰ্মৰ লগত তান্ত্ৰিক কৰ্ম বিদ্বেষণ বশীকৰণ সকলো ধৰণৰ কামেই আমাৰ ইয়াত হয় নিশ্চয় খুব সুন্দৰ গতিকে আপোনালোকে যোগাযোগ কৰিব পাৰে আৰু এইটো ভিডিঅ'ৰ পৰা এইখিনিকে কৈ আমি দুজনে বিদায় লৈছোঁ ধন্যবাদ